Hello বন্ধুসকল স্বাগতম জনাইছো আগত নতুন ভিডিঅ দেখাৰ নিশ্চয় যদি আপোনালোকে এডিট কৰিব বিচাৰে তেনেহলে এলাইট মোশন এপছটো ব্যৱহাৰ কৰিব এলাইট মোশন এপছৰ লিংক দিয়া আছে ডেসক্ৰিপচনত যদি হেনা আপোনালোকে ডাউনলোড কৰিব পাৰিব অতি সহজে প্ৰভাৱন হয় আৰু যেটো এডিটিং হেতু কৰিবলৈ হলে যিবিলাক ফটো আপোনালোকে এডিট কৰিব সেই ফটোবিলাক ফাৰ্স্ট আপোনালোকে গেলেৰীত ক্ৰপ কৰিব লাগিব ক্ৰপ কৰিবৰ কাৰণে ফাৰ্স্ট যেটো এডিট আছে এডিটত ক্লিক কৰি ক্ৰপত যাব ক্ৰপত গৈ 3.4 যেটো প্ৰজেক্ট আছে সেই প্ৰজেক্টত ক্লিক কৰি আপোনালোকে সেভ কৰি ল'ব ফটোবিলাক মই ব্যৱহাৰ ফটোবিলাক যদি আপোনালোকে ল'ব বিচাৰে তেনেহলে ভিডিঅ'ত যিবিলাক ফটো মই লৈছিলো সেইবিলাক মই আপোনালোকক দি দিম ডেসক্ৰিপচনত আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব ইয়াৰ পিছত যেটো এডিটিং হেতু কৰিবলৈ এলাইট মোশন এপছটো আপোনালোকে ওপেন কৰিব ওপেন কৰাৰ পিছত মই assames ফাইল এটা দিয়া আছে এলাইট মোশন ফাইলটো আপোনালোকে ডাউনলোড কৰি এলাইট মোশন ইম্পোৰ্ট কৰি ল'ব ইম্পোৰ্ট যদি আপোনালোকে কৰিব নাজানে তেনেহলে আগৰ ভিডিঅ'ৰ লগত চাব কেনেধৰণে ইম্পোৰ্ট কৰিব লাগে সেইবিলাকত ভিডিঅ' বনাই থৈ দিয়া আছে আৰু ইউটিউবতো বহুত ধৰণৰ ভিডিঅ' আছে তাৰ পৰা চাই ল'ব পাৰে এলাইট মোশন কেনেধৰণে মানে assames ফাইল ইম্পোৰ্ট কৰিব লাগে মোৰ যেটো ফাইল হেতু ইম্পোৰ্ট কৰাৰ পাছত প্ৰজেক্টত যাব প্ৰজেক্টত গৈ ওপৰত আহিব যেটো ফাইল হেতু ক্লিক কৰি আপোনালোকে ওপেন কৰি ল'ব ওপেন কৰাৰ পাছত এনে ধৰণে আহিব ফাইলটো কিছুমান লেছ লিখি থৈ দিয়া আছে আৰু কিছুমান মানে ইয়াত বিটমাৰ্ক আৰু কিছুমান বহুত সেভ দি থোৱা আছে আপোনালোকে এইবিলাক ইকো কৰিব নালাগে এইবিলাক মই এডিট কৰোতে মানে এইবিলাক ব্যৱহাৰ কৰা হৈছিল আপোনালোকে এইবিলাক ইকো কৰিব নালাগে একেবাৰে তলত আহিব তলত আহি যেটো ফাৰ্স্ট যেটো লোগো আহিব মোৰ সেই লোগোটো আপোনালোকে চেঞ্জ কৰিব পাৰিব নিজৰ লোগো লিখিব পাৰিব ইয়াত যেটো গ্ৰুপ 3 কপি গ্ৰুপ 3 এনে ধৰণে দিয়া আছে এই দুটা ক্লিক কৰি আপোনালোকে তো এডিট গ্ৰুপ লিখছে এডিট গ্ৰুপত ক্লিক কৰি এইকেইটা আপোনালোকে নিজৰ মতে লিখি ল'ব পাৰিব আপোনাৰ নামটো বা আপোনাৰ লোগোটো এনে ধৰণে মানে আপোনাৰ এইকেইটা লিখি ল'ব লিখাৰ পাছত আমি আজ ফাৰ্স্ট সং ক্ৰিয়েট কৰিব সং ক্ৰিয়েট কৰিবলৈ তলত যেটো প্লাস আছে তলত প্লাসটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত অডিঅ'ত যাব অডিঅ'ত গৈ কোনটো অডিঅ'ত আপোনালোকে ভিডিঅ' বনাব সেই অডিঅ'ৰ পৰা ল'ব পাৰে যদি মই ব্যৱহাৰ অডিঅ' ল'ব বিচাৰে তেনেহলে মিডিয়াত যাব মিডিয়াত গৈ কোনটো ভিডিঅ' পৰা আপোনালোকে অডিঅ' ল'ব সেই ভিডিঅ' আপোনালোকে সিলেক্ট কৰি ল'ব এনেকৈ মই এইটো ভিডিঅ' পৰা লৈছিলো এইটো ভিডিঅ' পৰা সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পিছত এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ ওপৰত 3 ডট আছে তলত ওপৰত 3 ডটত ক্লিক কৰি তলত এক্সট্ৰা কোড লিখা আছে এক্সট্ৰা কোড কৰি ভিডিঅ'টো ক্লিক কৰি ডিলিট কৰি দিব এনে ধৰণে মানে অডিঅ'টো এক্সট্ৰা হৈ যাব ইমানখিনি হোৱাৰ পিছত যেটো অডিঅ' আপোনালোকে যদি বেলেগ লয় আৰু আপোনালোকে অডিঅ'টো হয়তো আপোনাৰ লেছবিলাকত যদি চেঞ্জ কৰিবলগীয়া হয় তেনেহলে তলত যেটো গ্ৰুপ 2 দি আছে এই গ্ৰুপটোত আপোনালোকে ক্লিক কৰি হলবা লেছ আপোনালোকে চেঞ্জ কৰিব পাৰিব যেনেকৈ মানে এই গ্ৰুপটো ক্লিক কৰিব তলত এডিট গ্ৰুপ লিখা আছে এডিট গ্ৰুপত ক্লিক কৰিব তলত আৰু এটা গ্ৰুপ ওলাব তলৰ গ্ৰুপটোত ক্লিক কৰিব তো এডিট গ্ৰুপত ক্লিক কৰাকো তো ইয়াত ধৰণে যিমানবিলাক মানে লেছ লিখা আছে লেছবিলাক আপোনালোকে ইয়াত চেঞ্জ কৰিব পাৰিব এনে ধৰণে থাকিব লেছবিলাক আপোনালোকে প্লাস চেঞ্জ কৰিব পাৰিব আৰু ফন্টবিলাক আপোনালোকে চেঞ্জ কৰিব পাৰিব ফন্ট যোনটো মানে লেছ ফন্ট আছে সেই ফন্টটো ক্লিক কৰিব তো এডিট টেক্সটত ক্লিক কৰি যেটো ফন্ট মোৰ যেটো বাম্পাৰ ফন্ট বুলি দিয়া আছে এটো যেটো মোৰ ইয়াত ডাউনলোড কৰি ইম্পোৰ্ট কৰি দিয়া আছে কৈ থোৱা থকাৰ কাৰণে মানে এইবিলাক চেঞ্জ হৈ থকা নাই ফন্টবিলাক আপোনাৰ যেটো assames ফাইলটো আপোনালোকে ইম্পোৰ্ট কৰিব যেটা কিন্তু এই ফন্টবিলাক আপোনালোকৰ চেঞ্জ হৈ নাথাকিব নৰমাল ভাবে থাকিব মই ফন্টটো আপোনালোকক দি দিম আপোনালোকে ফন্টটো ডাউনলোড কৰি ইয়াত ইম্পোৰ্ট কৰি ল'ব তো ইম্পোৰ্ট কৰাৰ পিছত ফন্টবিলাক সকলোবিলাক ফন্ট মানে চেঞ্জ কৰি ল'ব আপোনালোকে ইয়াৰ পিছত আমি ইয়াত কি কৰিব লাগিব বেক যাব লাগিব বেক গৈ ইয়াত যিবিলাক ফটো আছিলে ফটোবিলাক এড কৰিবৰ কাৰণে একেবাৰে তলত আহিব একেবাৰে তলত এনেহলে তলত একেবাৰে সেভ এখন আহিব এনেহলে গ্ৰীন কালাৰৰ এখন সেভ আছে সেভ আমি ফাৰ্স্ট ফটো এড কৰিলো ফটো এড কৰিবৰ কাৰণে তলত ফটোখন মানে সেভখনত ক্লিক কৰিব তত কালাৰ এণ্ড ফিল আহিব হেতু ক্লিক কৰিব ফৰ অপচন ষ্টাৰ অপচন আহিব হেতু ক্লিক কৰিব তত তলৰ ষ্টাৰ আকত ক্লিক কৰিব ক্লিক কৰাৰ পিছত যোনখন ফটো আপোনালোকে ফাৰ্স্ট এডিট কৰিব সেই ফটোখন আপোনালোকে লৈ ল'ব মই এখন ফটো লৈ লৈছো এখন লোৱাৰ পিছত ওপৰত প্লাস অপচন আছে হেতু ক্লিক কৰি এনে এড কৰি ল'ব এনে ধৰণে প্লাস অপচন ক্লিক কৰি এড হৈ যাব এনে ধৰণে ইয়াৰ পিছত আমি ইয়াত বাকি ফটোবিলাক এড কৰিব লাগিব ফটোবিলাক এড কৰিবৰ কাৰণে তাত যেটো গ্ৰুপ দি আছে এই গ্ৰুপটোত ক্লিক কৰিব তো এডিট গ্ৰুপত ক্লিক কৰিব তো ইয়াত কিছুমান সেভ দি আছে এনে ধৰণে এই সকলোবিলাক সেভতে আপোনালোকে ফটোবিলাক এড কৰিব লাগিব যিবিলাক আমি ক্ৰপ কৰিছিলো তো ফাৰ্স্ট যখন সেভ আছে সেভখনত ক্লিক কৰিব তো কালাৰ এণ্ড ফিল লিখা দিব তলত হেতু ক্লিক কৰি প্ৰপশন ষ্টাৰটোত যাব এই ষ্টাৰটোত আকৌ তলৰ ষ্টাৰটোত আহিব তো ষ্টাৰটোত যখন ফটো আপোনালোকে এড কৰিব সেই ফটোখন ক্লিক কৰিব মই যিকোনো ফটোখন লৈ লৈছো এনে ক্লিক কৰাৰ পিছত প্লাস অপচন আছে ক্লিক কৰি এনে এড কৰি দিব ঠিক তেনেকৈ সেকেন্ডৰ ফটোখনত ক্লিক কৰিব তো ষ্টাৰত যাব তলৰ ষ্টাৰত ক্লিক কৰি এনে মানে ফটো এড কৰিব যেহেতু মোৰ ফটোবিলাক ডাউনলোড কৰি থোৱাৰ কাৰণে মানে অটোমেটিক আহি গৈছে ফটোবিলাক
মই ফটোবিলাক এড কৰিছোঁ আপোনাৰ মই যেনেধৰণে মানে এড কৰিছোঁ আপোনালোকে তেনেধৰণে এড কৰি ল'ব ইমানবিলাক ফটোবিলাক এড কৰাৰ পাছত ইয়াত এটা প্ৰব্লেম হৈ যায় ফটোবিলাক এড কৰাৰ পাছত সেই প্ৰব্লেমটো মানে ইয়াত দেখাব এতিয়া মই দেখাই দিছোঁ তো বেক গৈ এটা ফটোবিলাক এড কৰি মানে ইয়াত যিটো গ্ৰুপ দিয়া আছে সেই গ্ৰুপটো মানে শ্বৰ্ট হৈ যায় মানে ছুটি হৈ যায় এনেধৰণে মানে শ্বৰ্ট হৈ যায় আমি ভিডিঅ'টো একেবাৰে শেষলৈকে এনেধৰণে আহি যিটো গ্ৰুপ আছিলে গ্ৰুপটোত ক্লিক কৰি ছেকেণ্ডত ট্ৰিম অপশ্যন আছে ক্লিক কৰি এনেধৰণে ট্ৰিম কৰি দিব ট্ৰিম কৰি দিয়াৰ লগে লগে এনেধৰণে মানে শেষলৈকে আহিব ইয়াৰ পিছত আমি কি কৰিব লাগিব ইয়াত ফটোবিলাক যিহেতু আমাৰ হৈ গৈছে ইয়াত আৰু এটা ইয়াত ভিডিঅ' আছিলে মানে পাৰ্টিকুলাৰ ভিডিঅ' এটা এড কৰা আছিলে সেই পাৰ্টিকুলাৰ ভিডিঅ'টো এড কৰিবৰ কাৰণে ভিডিঅ'টো একে ওপৰত আহি তলত প্লাছটো ক্লিক কৰিব তো মিডিয়া যাওঁ পাৰ্টিকুলাৰ ভিডিঅ' মই দি দিম ডিছক্ৰিপশ্যন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব মই ভিডিঅ' লৈ লৈছোঁ এনেধৰণে আহিব ভিডিঅ'টো পৰা ক্লিক কৰিব ক্লিক কৰাৰ পিছত ওপৰত থিয়েটাৰত আছে ওপৰত থিয়েটাৰত ক্লিক কৰি তলত এক্সট্ৰা বেক যাব বেক গৈ ভিডিঅ' যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলত ব্লেণ্ডিং অপাৰেচন লিখা আছে সেইটো ক্লিক কৰিব তো ইয়াত লাইটিং আহিব লাইটিংটো ক্লিক কৰিব তো স্ক্ৰীন লিখা দিব স্ক্ৰীনটো ক্লিক কৰিব এনেধৰণে স্ক্ৰীন কৰি দিয়াৰ লগে লগে মানে ভিডিঅ'টো ভাল হৈ যাব মানে এনেধৰণে আহি যাব ইয়াৰ পাৰ্টিকুলাৰখন ইয়াত আহি যাব ভিডিঅ' আমাৰ যিহেতু হৈ গৈছে ইমানখিনি হোৱাৰ পিছত যদি বাহিৰৰ ফালে মানে বাহিৰত যিবিলাক মানে কাট কৰিবলগীয়া আছে আপোনালোকে কাট কৰি ল'ব এনেধৰণে মানে চংটো হৈ তেনেকৈ মিলাই ল'ব কাছেটত অহাৰ পিছত ভিডিঅ' ক্লিক কৰিব ক্লিক কৰিছে ওপৰত থিয়েটাৰ আছে ওপৰত থিয়েটাৰ ক্লিক কৰি ফিল্ড কম্প'জিশ্যন এৰিয়া লিখা দিব সেইটো ক্লিক কৰিব ক্লিক কৰিছে ফ'ৰ অপশ্যন থাকিব কাট অপশ্যনটো ক্লিক কৰি এনেধৰণে কাট কৰি দিব এনেধৰণে মানে আমাৰ ভিডিঅ'টো হৈ যাব ইমানখিনি হোৱাৰ পিছত আমাৰ ভিডিঅ'টো যিহেতু হৈ গৈছে ভিডিঅ'টো ছেভ কৰিবৰ কাৰণে ওপৰত যিটো কাৰ্চিন আছে সেই কাৰ্চিনটো ক্লিক কৰি তলত এক্সপৰ্ট লিখা থাকিব সেইটো ক্লিক কৰি ভিডিঅ' চাই কৰিব ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু এনেধৰণৰ নতুন ভিডিঅ' পাতিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন অল কৰিবলৈ নাপাহৰিব